যিহেতু এইবাৰ অসমৰ যি পৌরসভা নির্বাচন আর এই পৌরসভা নির্বাচনত দেখা গৈছে নকৈ আম আদমি পার্টিয়ে উত্থান ঘটা দেখা গৈছে আৰু ভাৰতৰ পাঞ্জাবত ইতিপূৰ্বে চৰকাৰ গঠনৰ দিশে আগবাঢ়িছে। আচলতে ই কি ইংগিত বহন কৰিছে, ই অতি তাৎপৰ্যপূৰ্ণ কথা। আৰু এই মুহূৰ্তত আমাৰ কাষত উপস্থিত আছে, আমাৰ লগত উপস্থিত আছে অসম ৰাজ্যিক যুৱ মৰ্চাৰ আম আদমিৰ সভাপতি, আৰু তেখেতৰ লগত আমি ডক্টৰ কুকিল বৰুৱাৰ লগত কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। কি ক'ব, যিহেতু এইবাৰ নতুনকৈ অসমত আম আদমি পাৰ্টিয়ে যিহেতু বিজয় সাব্যস্ত হ'বলৈ সক্ষম হৈছে দুটাকৈ ৱাৰ্ডত, আৰু পাঞ্জাবত ইতিপূৰ্বে চৰকাৰ গঠনৰ দিশে আগবাঢ়িছে, অসমত ভৱিষ্যত কেনেকুৱা হ'ব? হয়, সৰ্বপ্ৰথমে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আম আদমি পাৰ্টিৰ আচলতে যিটো নীতি আদৰ্শ, আমাৰ নেতা কেজৰিৱালৰ যিটো সততা আৰু যিটো আচলতে কামেৰে তেখেতে সদায় ভাৰতবৰ্ষত তেখেতৰ নাম উজ্বলাবলৈ সক্ষম হৈছে, আৰু হয় সেয়ে চাগে আজি অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজে আজি ছ'চিয়েল মিডিয়াৰ যোগেই হওক বা বিভিন্ন মাধ্যমেদি আমাৰ আম আদমি পাৰ্টিৰ নীতি আদৰ্শৰ কথা গম পাইছে। আৰু এইবাৰ প্ৰথম পৌৰসভা নিৰ্বাচনত উত্তৰ লখিমপুৰত এগৰাকী প্ৰাৰ্থী আমাৰ, আৰু লগতে তিনিচুকীয়াত এগৰাকী প্ৰাৰ্থী জয়ী হ'বলৈ সক্ষম হৈছে। সৰ্বপ্ৰথমে মই অসম ৰাজ্যিক যুৱ মৰ্চাৰ তৰফৰ পৰা সেইকেইটা ৱাৰ্ডৰ যিসকল ভোটাৰ জনতা, আচলতে জনতা জনাৰ্দন, তেখেতলোকক আমাৰ ফালৰ পৰা তেখেতলোকক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। অনাগত দিনত আম আদমি পাৰ্টিৰ অসম ৰাজ্যিক যুৱ মৰ্চাই সমগ্ৰ অসমেই নহয় উত্তৰ পূৰ্বাঞ্চলত আমি আমাৰ দলক আগুৱাই নিবলৈ চেষ্টা কৰিম। আৰু ঠিক আপুনি কোৱাৰ দৰে পাঞ্জাবেই নহয়, পাঞ্জাব, উত্তৰ প্ৰদেশ, গোৱাত আমাৰ আম আদমি পাৰ্টিয়ে প্ৰাৰ্থী দিবলৈ সক্ষম হৈছিলে আৰু অভূতপূৰ্ব সফলতা অৰ্জন কৰিবলৈ দিশত গৈ আছে এতিয়া পাঞ্জাবত। পাঞ্জাবত আমাৰ চৰকাৰ নিশ্চিত হোৱাৰ পথত, আৰু সেই পাঞ্জাবৰ জনতাকো আমি অসমৰ তৰফৰ পৰা, অসম ৰাজ্যিক যুৱ মৰ্চাৰ তৰফৰ পৰা আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আচলতে এয়া সম্ভৱ হৈছে কেৱল আমাৰ নেতা কেজৰিৱাল ডাঙৰীয়াৰ নীতি আদৰ্শ আৰু সততাৰ কাৰণে। আৰু কেজৰিৱাল ডাঙৰীয়াই যেনেধৰণৰ শিক্ষা, স্বাস্থ্যৰ ক্ষেত্ৰত আমূল পৰিৱৰ্তন আনিলে আচলতে আপোনাক কোৱাৰ প্ৰয়োজন নাই, আৰু সমগ্ৰ ৰাজ্যতেই বা ভাৰতবৰ্ষৰ ৰাইজে গম পায়। আৰু সেয়ে মই ভাবোঁ অনাগত দিনত আম আদমি পাৰ্টি এনেকুৱা এটা দল, আৰু মই আহ্বান জনাওঁ যুৱসকলক যে আহক আম আদমি পাৰ্টিৰ লগত জড়িত হওক আৰু এখন সুস্থ, নিকা, সবল গণতন্ত্ৰত এখন চৰকাৰ গঠন কৰিবলৈ আমাক আশীৰ্বাদ দিয়ক, মই এইটোৱে কওঁ। হয়, আজিৰ তাৰিখত আমি এটা কথা ক'বই লাগিব, এইটো এটা কোটিটকীয়া প্ৰশ্ন উদ্ভাৱন আচলতে আজি উত্থাপন হৈছে যে অদূৰ ভৱিষ্যতে আম আদমিয়ে যি ৰাজনৈতিক ক্ষমতা দখল কৰাৰ দিশে আগবাঢ়িছে নেকি।